নমস্কাৰ আপোনালোক সকলোকে আমাৰ চেনেল ekuhipathলৈ স্বাগতম APSC Prelimsৰ আগত এইটো মোৰ শেষ ভিডিঅ আজি আমি মিসেলেনিয়াস ভাবে হিষ্ট্ৰী পলিটি জিওগ্ৰাফি ইকনমিক্স গোটেইখিনি মিখাঙুৰি পেলাই 40টা কোৱেশ্চন ডিসকাস কৰিম আজিৰ ভিডিঅটোত মই বেছি এক্সপ্লেইন কৰি নাথাকো আমি যিমান পাৰো সোনকালে ভিডিঅটো শেষ কৰিবলৈ ট্ৰাই কৰিম জাস্ট উত্তৰখিনি অলপকে কৈ যাম আহকচোন আজিৰ ভিডিঅটো আৰম্ভ কৰো ফাৰ্স্ট আছে who among the following was called লোকহিতবাদী মানে তলত দিয়া কোনজনক লোকহিতবাদী বুলি কোৱা হৈছিল অপচন কিটা হৈছে কেশৱ চন্দ্ৰ সেন মহাত্মা ফুলে ঈশ্বৰ চন্দ্ৰ বিদ্যাসাগৰ গোপাল হৰি দাস এটি ইয়াৰ শুদ্ধ উত্তৰটো কোনটো ক'ব পাৰিবনে লোকহিতবাদী ডি গোপাল হৰি দাস আপোনালোকে এটা কাম কৰিব কোনজন আমাৰ ফ্ৰীডম ফাইটাৰক কি নামেৰে জনা গৈছিলে সেই বস্তুখিনি আপোনালোকে এবাৰ চাই ল'ব Yet Chaksun, Gopal Hari Das was an Indian activist, thinker, social reformer, and writer from Maharashtra. At age 25, Deshmukh started writing articles aimed at social reforms in Maharashtra in the weekly Prabhakar under the pen name Lokahitavadi. হেতু কাৰণে তেওঁ কি বুলি কোৱা হয় লোকহিতবাদী বুলি কোৱা হয় কাৰণ তেওঁ ছদ্মনাম লোকহিতবাদী ছদ্মনামত তেওঁ বাতৰি কাকতত লিখিছিলে আৰু এই লোকহিতবাদী অৰ্থটো কি লোক মানে কি মানুহ হিত মানে কি ভাল চিন্তা কৰা যাৰ ভাল চিন্তা কৰা যায় মানে মানুহৰ কাৰণে ভাল কাম কৰা যায় ভাল চিন্তা কৰা যায় তাকে তেওঁকে কি বুলি কোৱা হয় লোকহিতবাদী বুলি কোৱা হয় তো অপচনটো হৈছে ডি গোপাল হৰি দেশমুখ নেক্সট কোৱেশ্চনটো হু এমং দ্য ফলোইং ওয়াজ দ্য ফাউন্ডাৰ অফ ইয়ং বেংগল মুভমেন্ট in the 1820s এতিয়া খুদিছে 1820 চনত ইয়ং বেংগল মুভমেন্ট ফাউন্ড কৰা কোনে কৰিছিল তলত দিয়া কেইজনৰ ভিতৰত অপচন এ আছে ডেভিড হাৰে বি কেশৱ চন্দ্ৰ সেন সি হেনৰি ভিভিয়ান ডেৰোজিও ডি আছে দ্বাৰকানাথ টেগোৰ ইয়াৰ পিছত শুদ্ধ উত্তৰটো জানেনে সি হেনৰি ভিভিয়ান ডেৰোজিও তেওঁ কি কৰিছিল ইয়ং বেংগল মুভমেন্ট ষ্টাৰ্ট কৰিছিল 1820 এটা চাওকচোন A radical trend arose among the Bengali intellectuals during the late 1820s and 1830s. It was more modern than even Ram Mohan Roy's and is known as Young Bengal Movement founded by Henry Vivian Dirogio. মই কেতিয়াবা আচৰিত পাওঁ কিছুমান এনেকুৱা মানুহ জন্ম হয় মাজে মাজে যে তেওঁলোকৰ থিংকিংবিলাক সেই সময়তকৈ বহুত ওপৰত কিন্তু এনেকুৱা মানুহবিলাকে সেনেকুৱা সমাজত জীয়াই থাকিবলৈ বহুত কষ্টকৰ হয় কাৰণ সেই সমাজখনে সেই মানুহবিলাকক সাপোৰ্ট নকৰে বা আকোৱালি নলয় কিন্তু সেই মানুহবিলাকে যেতিয়া নিজৰ কামত বা নিজৰ মতত অটল থাকে এদিন হলেও সেই সমাজে তেওঁলোকক ৰিয়েলাইজ কৰে এতিয়া ধৰি লওক আমাৰ ৰাজা ৰামমোহন ৰায়ৰ কথা তেওঁ যেতিয়া সতীদাহ প্ৰথা বন্ধ কৰাইছিলে আৰু হিন্দুৰ বিভিন্ন ধৰণৰ কুসংস্কাৰবিলাকৰ এগেইনষ্টত মাতিছিলে তেতিয়া সময়ত কিন্তু তেওঁক বহুতেই বেয়া পাইছিল কোনো সাপোৰ্ট কৰা নাছিল বহুত বেয়া পাইছিলে কিন্তু আজি তেওঁক আমি সাপোৰ্ট কৰো আজি তেওঁক আমি ভাল চকুৰে চাওঁ হয় নাই নেক্সট কোৱেশ্চন Tinawan 1 mission to Mars was recently launched by Tinawan 1 mission to মাৰ্চলৈ কোনে লঞ্চ কৰিছে কোনখন কান্ট্ৰিয়ে লঞ্চ কৰিছে অপচন আছে ইউৰোপিয়ান ইউনিয়ন চাইনা জাপান সাউথ কোৰিয়া ইয়াৰ শুদ্ধ উত্তৰটো হৈছে বি চাইনাই লঞ্চ কৰিছে এটো হৈছে মাৰ্চ মিছন Saksun, China recently launched its first successful Mars probe called Tinawan 1. So far, USA, Russia, India and European Union have successfully sent missions to Mars. Kune putiase USA putiase, Russia putiase, India putiase, European Union putiase. Aru India was the first country from Asia to send Mars orbiter and first country anywhere to do so in its first attempt. Asiaৰ ভিতৰত ইন্ডিয়া প্ৰথম তেনেকুৱা এখন কান্ট্ৰি যোনে মাৰ্চলৈ স্পেচক্ৰাফ্ট পঠিয়াইছিলে মাৰ্চ মিছনত আৰু ইন্ডিয়াই এনেকুৱা এখন কান্ট্ৰি যোনে ফাৰ্ষ্ট এটেম্পটে এটোত সাকসেস পাইছিলে নেক্সট কোৱেশ্চন ইন্ডিয়া এনাৰ্জি মডেলিং ফোৰাম was recently launched by India jointly with মানে ইন্ডিয়া এনাৰ্জি মডেলিং ফোৰামটো ৰিসেন্টলি ইন্ডিয়াই কোনখন কান্ট্ৰিৰ লগত লগ লাগি পেলাই লঞ্চ কৰিছে অপচন কিটা আছে জাৰ্মানী ৰাছিয়া জাপান ইউনাইটেড ষ্টেটস অফ আমেৰিকা ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ডি ইউনাইটেড ষ্টেটস অফ আমেৰিকা সাকসো ইন্ডিয়া এণ্ড ইউএছ have long standing energy collaboration in June 2017 the Indian Prime Minister and US President reinforced the strategic importance of bilateral energy cooperation through the announcement of a new US India strategic energy partnership the first ministerial meeting was held in April 2018 ইয়াৰ শুদ্ধ উত্তৰটো কি ডি ইউনাইটেড ষ্টেটস অফ আমেৰিকা নেক্সট কোৱেশ্চন আপোনালোকে ইচ্ছা কৰিলে যিবিলাক এনসাৰ মই ডেসক্ৰাইব কৰিছো সেইখিনি স্ক্ৰিনশ্বট মাৰি পেলাই পঢ়িব পাৰে
বা পিডিএফটো দিয়াই যাব, পিডিএফৰ পৰা পঢ়ি ল'ব। Which of the following leaders was the first satyagrahi to offer individual satyagraha in 1940? এতিয়া তলত দিয়া ব্যক্তিকেইজনৰ ভিতৰত কোনজন প্ৰথম সত্যাগ্ৰহী আছিল যিটো ইণ্ডিভিজুৱেল সত্যাগ্ৰহ আনিছিলে 1940? এই ইণ্ডিভিজুৱেল সত্যাগ্ৰহৰ প্ৰথম সত্যাগ্ৰহীজন কোন আছিলে? অপশ্যনকেইটা আছে বিনোবা ভাৱে, মহাত্মা গান্ধী, জৱাহৰলাল নেহৰু নে ব্ৰহ্মদত্ত। ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে এ বিনোবা ভাৱে। বিনোবা ভাৱে আছিল ফাৰ্ষ্ট, জৱাহৰলাল নেহৰু আছিল ছেকেণ্ড আৰু ব্ৰহ্মদত্ত আছিলে থাৰ্ড সত্যাগ্ৰহী। So individual satyagraha actually কি আছিল? 1940 then Viceroy Linglitko made a set of proposals called the August Offer, which included that a representative Indian body would frame a constitution for India after the World War and dominion status is the objective for India. মানে সেইটো সময়ত কি আছিল, যিজন আমাৰ ভাইচৰয় আছিল লিংলিটকো এটা আগষ্ট অফাৰ আনিছিলে। সেই আগষ্ট অফাৰ মতেদি কৈছিল যে ৱৰ্ল্ড ৱাৰ শেষ হোৱাৰ পিছত ইণ্ডিয়াক ডমিনিয়ন ষ্টেটাছ দিব পৰা যাব আৰু এখন কনষ্টিটিউশ্যন এছেম্বলি ফ্ৰেম কৰিব। কিন্তু তেতিয়ালৈকে কংগ্ৰেছে ডমিনিয়ন ষ্টেটাছটো ত্যাগ কৰি পেলাই স্বৰাজৰ ছাপৰ্টত আছিল। সেইটো কাৰণে তেওঁলোকে এই আগষ্ট অফাৰটো একচেপ্ট নকৰিলে আৰু সেইটো সময়ত জৱাহৰলাল নেহৰুৱে কৈছিল যে এজ ডেড এজ এ ড'ৰ নেইল, মানে বহুত পুৰণা হ'ল, কাৰণ তেওঁলোকে আগতেই ডমিনিয়ন ষ্টেটাছটো ত্যাগ কৰি পেলাই স্বৰাজটো একচেপ্ট কৰিছে। আফটাৰ দিছ মহাত্মা গান্ধী ইনিচিয়েটেড ইণ্ডিভিজুৱেল সত্যাগ্ৰহ, আৰু এই ঘটনাটোৰ পিছতে মহাত্মা গান্ধীয়ে কি কৰিছিলে? ইণ্ডিভিজুৱেল সত্যাগ্ৰহ আৰম্ভ কৰিছিল আৰু গোটেই তেওঁৰ যিবিলাক ফ্ৰীডম ফাইটাৰ আছিল সেইটো সময়ত চবকে কি কৰিছিলে, যোনে যেনেকৈ পাৰে যোনেকৈ পাৰে ইণ্ডিভিজুৱেলি সত্যাগ্ৰহ আৰম্ভ কৰিব দিছিল। আৰু এই সত্যাগ্ৰহৰ কাৰণে তেওঁ নমিনেট কৰি দিছিলে। ফাৰ্ষ্ট কাক কৰিছিলে? বিনোবা ভাৱেক কৰিছিল, ছেকেণ্ড জৱাহৰলাল নেহৰুক কৰিছিল আৰু থাৰ্ড ব্ৰহ্মদত্তক কৰিছিলে। নেক্সট কুৱেশ্যন, ইন দ্য 1930s Karshak Sanghams was well known for India leading peasant movements in which of the following regions? এতিয়া ইয়াত সুধিছে যে Karshak Sanghams কোনটো ৰিজনৰ আছিল? পিজেণ্ট মুভমেণ্ট হয় কেতিয়াৰ? 1930ৰ। অপশ্যনকেইটা আছে মালাবাৰ ৰিজন, ইউনাইটেড প্ৰভিন্স, চেণ্ট্ৰেল প্ৰভিন্স নে মাইচুৰ। ইয়াত উত্তৰটো হৈছে, শুদ্ধ উত্তৰটো হৈছে এ মালাবাৰ ৰিজন। এতিয়া চাওকচোন, in 1930s, the Malabar region of Kerala, a powerful peasant movement developed as a result of the efforts mainly of Congress Socialist Party activities. They toured villages and set up Karshak Sanghams. Option 1 is the correct answer. Ripon's resolution of 1882 pertained to financial devolution to local bodies, improvement of labor conditions, shifting the capital of British India, strictly regulating the vernacular press act. এতিয়া ৰিপনৰ 1882 ৰেগুলেশ্যনখনে কিহৰ লগত ৰিলেটেড আছিলে? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে এ ফাইনেন্সিয়েল ডিভলিউশ্যন টু লোকেল বডিজ। এই লৰ্ড ৰিপনক কি হয়? লোকেল বডিজৰ ফাদাৰ বুলি কোৱা হয়। এই লৰ্ড ৰিপনে লোকেল বডিজৰ ছিষ্টেমটো ষ্টাৰ্ট কৰিছিলে। চ' ইয়াৰ শুদ্ধ উত্তৰটো হৈছে এ ফাইনেন্সিয়েল ডিভলিউশ্যন টু লোকেল বডিজ। Next question, who among the following gave the slogan no religion, no caste, no God for mankind? No religion, কোনো ধৰ্ম নাই, কোনো জাতি নাই আৰু কোনো ভগৱান নাই মানুহৰ কাৰণে। এতিয়া এই শ্লোগানটো কোনে দিছিলে? অপশ্যনকেইটা আছে শ্ৰী নাৰায়ণা গুৰু, ৰাজা ৰামমোহন ৰয়, শ্ৰী দয়ানন্দ স্বামী, দিছিলে সাহাদাৰণ আয়াপ্পান। এতিয়া ইয়াৰ শুদ্ধ উত্তৰটো কোনটো হয় জানেনে? ডি সাহাদাৰণ আয়াপ্পান। চাওকচোন, সাহাদাৰণ আয়াপ্পান কোন আছিলে? ৱাজ এ ছ'চিয়েল ৰিফৰ্মাৰ, থিংকাৰ, ৰেচনেলিষ্ট, জাৰ্নেলিষ্ট এণ্ড এ পলিটিচিয়ান ফ্ৰম কেৰেলা। আৰু তেওঁ কি ষ্টেটমেণ্ট দিছিলে? ন' ৰিলিজন, ন' কাষ্ট এণ্ড ন' গড ফৰ মেনকাইণ্ড। এই ষ্টেটমেণ্টটো দিছিলে। চ' অপশ্যন ডিটো কাৰেক্ট হয়। নেক্সট আছে নাৰায়ণা গুৰু। নাৰায়ণা গুৰু কোন আছিলে? ৱাজ এ স্পিৰিচুৱেল লিডাৰ এণ্ড ছ'চিয়েল ৰিফৰ্মাৰ ইন ইণ্ডিয়া। তেওঁ কি ষ্টেটমেণ্ট দিছিলে? ওৱান কাষ্ট, ওৱান ৰিলিজন, ওৱান গড ফৰ অল। তাৰপিছত আছে ৰাজা ৰামমোহন ৰায়। ৰাজা ৰামমোহন ৰায়ৰ বিষয়ে আমি ভালকৈ জানো। তেওঁ ব্ৰাহ্ম সমাজ প্ৰতিষ্ঠা কৰিছিলে আৰু তেওঁ সতীদাহ প্ৰথা বন্ধ কৰাত অগ্ৰণী ভূমিকা গ্ৰহণ কৰিছিলে। তাৰপিছত আছে স্বামী দয়ানন্দ সৰস্বতী। স্বামী দয়ানন্দ সৰস্বতীৰ বিষয়ে আমি জানো যে তেওঁ কি কৰিছিলে? আৰ্য সমাজ প্ৰতিষ্ঠা কৰিছিলে। নেক্সট কুৱেশ্যনটো, ৰোগান পেইণ্টিং ৰেফাৰ্ছ টু, এতিয়া সুধিছে যে ৰোগান পেইণ্টিং, যিটো ৰোগান পেইণ্টিং বুলি কয়, এই ৰোগান পেইণ্টিং তলত দিয়া ভিতৰত কোনটো বুজোৱা হৈছে? এ হেণ্ড পেইণ্টেড ফেব্ৰিক আৰ্ট ইন দ্য কাটছ ৰিজন অফ ইণ্ডিয়া। ছেকেণ্ড, এ মিনিয়েচাৰ আৰ্ট প্ৰেক্টিছড ইন ৰাজস্থান। চি টু ৰিচুৱেলিষ্টিক মিউৰেল আৰ্ট প্ৰেক্টিছড বাই লোকেল ট্ৰাইবেল ওমেন ইন ঝাৰখণ্ড। ডি টু হৈছে
a 3-color cotton painting in Telangana? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে a hand painted fabric art in the Kutch region of India. ইয়াত চাওকচোন কি দিয়া আছে Rogan is a 300-year-old craft tradition that once flourished in Gujarat's Kutch region. Next question to which of the following best describes the strategy of Indian national movement from 1920s to 1940s? মানে তলত দিয়া strategy কিটাৰ ভিতৰত কোনটোৱে Indian national movement 1920 বা 1940 ভিতৰত গোটেই national movement খিনিক ভালকৈ describe কৰে first to দিয়া আছে struggle true struggle then struggle till the freedom struggle within the constitutional sphere struggle without harming the British rule ইয়াৰ ভিতৰত কোনটো শুদ্ধ হয় জানেনে a struggle true struggle আপোনালোকে যদি ইণ্ডিয়ান নেশ্যনেল মুভমেণ্টটো ভালকৈ অবজাৰ্ভ কৰে তেতিয়া দেখিব যে আমাৰ কাৰণে কেইটামান ইভেণ্টে বেছি ইম্পৰ্টেণ্ট হৈ যায় এক নম্বৰতে স্বদেশী মুভমেণ্ট কেতিয়া আছিল 1995 তাৰপিছত নন কোঅপাৰেশ্যন খিলাফত মুভমেণ্ট কেতিয়া আছিল 1919 তাৰপিছত চিভিল ডিছঅবিডিয়েঞ্চ মুভমেণ্ট 1930 হৈছিলে তাৰপিছত কুইট ইণ্ডিয়া মুভমেণ্ট 1942 হৈছিলে এতিয়া চাওকচোন এই যে স্বদেশী মুভমেণ্ট আৰু খিলাফত মুভমেণ্ট 1919 হৈছিল তাৰপিছত একেবাৰে ইমান দিন গেপ থাকিলে ডাইৰেক্ট আপোনাৰ 1930 হৈছে তাৰপিছত 1930 পিছত আপোনাৰ গেপ থাকিলে থাকি পেলাই ডাইৰেক্ট কেতিয়া আছে 1942 হৈছে তাৰ আগতেও স্বদেশী মুভমেণ্ট 1905 হৈছে তাৰপিছত একেবাৰে গেপ থাকি 1919 আৰু 1920 হে হৈছে সো এই গেপ বিলাক যে আছে তাৰ মানে কি বুজাইছে এবাৰ স্ট্ৰাগল হয় বহুদিন গেপ থাকে আকৌ স্ট্ৰাগল হয় আকৌ বহুদিন গেপ থাকে সো কি হয় স্ট্ৰাগল কৰি পেলাই কেইদিনমান তেওঁলোকে ৰেষ্ট লয় এই ৰেষ্টৰ সময়ত তেওঁলোকে কনষ্ট্ৰাক্টিভ কামবিলাক কৰে আৰু বেলেগ মেথডত তেওঁলোকৰ ডিমাণ্ডবোৰ একচেপ্ট কৰাব ট্ৰাই কৰে আৰু তাৰপিছত আকৌ স্ট্ৰাগল কৰে আকৌ তেওঁলোকে ট্ৰাই কৰে তেনেকুৱাকৈ আমাৰ ইণ্ডিপেণ্ডেন্স মুভমেণ্টটো চলি গৈছিলে Which of the following families of modern Indian language has the highest number of speakers in India? ইয়াত সুধিছে যে তলত দিয়া ল্যাঙ্গুৱেজৰ ফ্যামিলি কিটাৰ ভিতৰত কোনটো ল্যাঙ্গুৱেজ ফ্যামিলিত মানে মডাৰ্ণ ইণ্ডিয়ান ল্যাঙ্গুৱেজ ফ্যামিলিত হাইয়েষ্ট স্পিকাৰ আছে অষ্ট্ৰিক দ্ৰাভিডিয়ান চিনো টিবেটান নে ইণ্ডো ইউৰোপিয়ান আপোনালোকৰ মতে কোনটো লাগিছে বাৰু মোৰ মতে এটো ডি হয় ইণ্ডো ইউৰোপিয়ান আপোনাৰ ল্যাঙ্গুৱেজ ফ্যামিলি ইণ্ডো ইউৰোপিয়ান ল্যাঙ্গুৱেজ ফ্যামিলি কাৰণ এই ল্যাঙ্গুৱেজ ফ্যামিলিত বহুত ল্যাঙ্গুৱেজ আছিল আৰু আপোনাৰ স্পিকাৰ বহুত আছে ইণ্ডো ইউৰোপিয়ান ল্যাঙ্গুৱেজ has the highest number of speakers in India it is the biggest of the groups hence D is correct Which of the following activities are called gold collar professions মানে তলত দিয়া এক্টিভিটি বিলাকৰ ভিতৰত কোনটো কয় গোল্ড কলাৰ প্ৰফেশন বুলি কোৱা হয় কি এক্টিভিটি দিয়া আছে প্ৰাইমেৰী এক্টিভিটি সেকেন্ডাৰী এক্টিভিটি কোৱাটাৰনাৰী এক্টিভিটি এণ্ড কুইনাৰী এক্টিভিটি আপোনালোকে এই এক্টিভিটি বিলাকৰ মিনিংবোৰ জানেনে কোনটো কামক কোনটো এক্টিভিটিৰ আন্ডাৰ ধৰা যায় ইয়াৰ শুদ্ধ উত্তৰটো হৈছে এ কুইনাৰী এক্টিভিটিজ ইয়াত চাওকচোন Culinary activities are services that focus on the creation, rearrangement, and interpretation of new and existing ideas, data interpretation, and the use of evaluation of new technologies. Ta ki boli koa hoy culinary activities are under porije. Often referred to as a gold collar professional, they represent another subdivision of the tertiary sector. Kun bilako koa hoy ji bilake apnar dhoilok apnar highly paid skills job bilak asile senior business executive bilak ase government official bilak ase research scientist bilak ase সাধাৰণতে যিবিলাকে আপোনাৰ ডাটা ইন্টাৰপ্ৰিটেশ্যন কৰে যিবিলাকে এক্সিস্টিং আইডিয়া বিলাকক এটা নিউ আইডিয়ালে কনভাৰ্ট কৰে যিবিলাকে ৰিএৰেঞ্জমেন্ট কৰে সেইবিলাক এক্টিভিটি কিহৰ আন্ডাৰ ধৰা হয় কুইনাৰী এক্টিভিটিজৰ আন্ডাৰত ধৰা হয় ইয়াৰ ভিতৰত যে ৰেড কলাৰ জব ব্লু কলাৰ জব এই বস্তুখিনি আপোনালোকে জানিব লাগে ৰেড কলাৰ জব কাক কয় the employees at the primary level are red collar jobs মানে যিবোৰ এমপ্লয়ি একদম প্ৰাইমেৰী লেভেলত কাম কৰে ফাৰ্মিং কৰে ফাৰ্ম তাৰপিছত ফিশিং কৰে এইবিলাকক কি বুলি কোৱা হয় red collar job বুলি কোৱা হয় বা worker বুলি কোৱা হয় next আছে blue collar worker the workers employed in the secondary level are called blue collar workers primary sourceৰ পৰা যিবিলাক raw materials পায় সেই raw materials বিলাকৰ পৰা যেতিয়া বস্তু বনোৱা যায় সেই ইন্ডাষ্ট্ৰি বা ফ্যাক্টৰি বিলাকত যিবিলাক workersে কাম কৰে তেওঁলোকক কি বুলি কোৱা হয় blue collar workers বা job বুলি কোৱা হয় তাৰ পিছত আছে black collar worker যিবিলাক worker আপোনাৰ মাইনিং এৰিয়া লগত জড়িত তেনেকুৱা বিলাকক কি বুলি কোৱা হয় black collar worker তাৰ পিছত আছে pink color worker employees employed in tertiary activities are called pink color worker যিবিলাক এমপ্লয়ি tertiary activities ৰ লগত জড়িত হৈছে সেইবিলাকক কি বুলি কোৱা হয় যিবিলাকে সাৰ্ভিস প্ৰভাইড কৰে সেইবিলাকক কি বুলি কোৱা হয় pink color workers যেনে নাৰ্ছেছ সেক্ৰেটাৰিজ এলিমেন্টাৰী স্কুল টিচাৰ তাৰ পিছত আছে white color job কাক white collar worker is a person who performs professional desk managerial and administrative work
নেক্সট আছে গ্ৰে কালাৰ ৱৰ্কাৰ গ্ৰে কালাৰবিলাক কোনবিলাক ৰিটায়াৰ্ড ৱৰ্কাৰ্ছ আৰ নোন এজ গ্ৰে কালাৰ ৱৰ্কাৰ যোনবোৰ ৰিটায়াৰ হৈ যায় তেওঁলোকক গ্ৰে কালাৰ ৱৰ্কাৰ বুলি কোৱা হয় তাৰপিছত আছে য়েল্ল' কালাৰ ৱৰ্কাৰ পিপল হু আৰ ইনভলভড ইন ক্ৰিয়েটিভ ৱৰ্ক আপোনাৰ যিবিলাকে ক্ৰিয়েটিভ ৱৰ্কবিলাক কৰে যেনেকৈ ফিল্ম মেকাৰ ডাইৰেক্টৰ এডিটৰ ফটোগ্ৰাফাৰ এইবিলাকক কি বুলি কোৱা হয় য়েল্ল' কালাৰ ৱৰ্কাৰ বুলি কোৱা হয় তাৰপিছত আছে গ্ৰীণ কালাৰ ৱৰ্কাৰ গ্ৰীণ কালাৰ ৱৰ্কাৰ কাক কোৱা হয় যিবিলাকে আপোনাৰ নেচাৰেল এলিমেণ্টছৰ লগত ৰিলেটেড জববোৰ কৰে তেওঁলোকক কি বুলি কোৱা হয় গ্ৰীণ কালাৰ ৱৰ্কাৰ বুলি কোৱা হয় তাৰপিছত আছে অৰেঞ্জ কালাৰ ৱৰ্কাৰ নেক্সট কুৱেশ্যন আছে হুইচ অফ দ্য ষ্টেটমেণ্টছ গিভেন বিল' ইজ কাৰেক্ট ৰিগাৰ্ডিং দ্য কটন ইণ্ডাষ্ট্ৰী মানে তলত দিয়া ষ্টেটমেণ্টকেইটাৰ ভিতৰত কোনটো কটন ইণ্ডাষ্ট্ৰীৰ লগত শুদ্ধ হয় কটন ইজ এ নন ৱেইট লুজিং ৰ মেটেৰিয়েল ছেকেণ্ড কটন ইণ্ডাষ্ট্ৰীজ আৰ মষ্টলি মাৰ্কেট বেছড ইণ্ডাষ্ট্ৰীজ মহাৰাষ্ট্ৰ গুজৰাট এণ্ড অন্ধ্ৰপ্ৰদেশ আৰ লিডিং প্ৰডিউচাৰ্ছ অফ কটন এতিয়া প্ৰথমটোত কৈছে যে কটন ইজ এ নন ৱেইট লুজিং ৰ মেটেৰিয়েল এনেকুৱা এটা ৰ মেটেৰিয়েল যিটোৱে নিজৰ ৱেইটটো লছ নকৰে ছেকেণ্ডটো আছে কটন ইণ্ডাষ্ট্ৰীজ আৰ মষ্টলি মাৰ্কেট বেছড ইণ্ডাষ্ট্ৰী যিবিলাক কটন ইণ্ডাষ্ট্ৰী সাধাৰণতে মাৰ্কেটৰ ওপৰত ডিপেণ্ড কৰে অবভিয়াছলি মাৰ্কেটৰ ডিমাণ্ড থাকিলে কটনৰ ডিমাণ্ড বাঢ়িব থাৰ্ডলি আছে মহাৰাষ্ট্ৰ গুজৰাট আৰু অন্ধ্ৰপ্ৰদেশ আৰ লিডিং প্ৰডিউচাৰ্ছ অফ কটন এইবিলাকত আপোনাৰ ব্লেক চইল পোৱা যায় আৰু এই ব্লেক চইল কিহৰ কাৰণে উপযোগী হয় কটন খেতিৰ কাৰণে উপযোগী চ' কোনকেইটা ষ্টেটমেণ্ট ট্ৰু হয় অল দ্য ষ্টেটমেণ্টছ আৰ কাৰেক্ট নেক্সট আছে Which of the following countries are a part of Snow Leopard Range Countries? এতিয়া তলত দিয়া কাণ্ট্ৰি কেইখনৰ ভিতৰত কোন কেইখন Snow Leopard Range Countries আণ্ডাৰত পৰে ইয়াত দিয়া আছে মংগোলিয়া ৰাছিয়া আফগানিস্তান ইণ্ডিয়া এতিয়া চাওকচোন আপোনালোকে এটা কথা কওক এই গোটেইকেইখন কাণ্ট্ৰিত স্ন' লেপাৰ্ড পোৱা যায়নে মংগোলিয়াত পাব কাৰণ বৰফৰ লগত ঢাকা থাকে ৰাছিয়াত পাব চাইবেৰিয়া অঞ্চলত তাৰপিছত আফগানিস্তানত পোৱা যাব লাগে তাৰপিছত আছে ইণ্ডিয়াতো পোৱা যায় চ' ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ডি 1 2 3 4 এটা চাওকচোন দ্য গ্লোবেল স্নো লিওপাৰ্ড এণ্ড ইক'চিষ্টেম প্ৰটেকশ্যন প্ৰগ্ৰাম ছিক্স টু এড্ৰেছ হাই মাউণ্টেইন ডেভেলপমেণ্ট ইছ্যু ইউজিং দ্য কনজাৰ্ভেশ্যন অফ দ্য চেৰিছমেটিক এণ্ড এণ্ডেঞ্জাৰ্ড স্নো লেপাৰ্ড এজ এ ফ্লেগশ্বিপ এতিয়া স্নো লেপাৰ্ডত থকা আপোনাৰ কাণ্ট্ৰি কোন আছে ইণ্ডিয়া আছে মংগোলিয়া আছে ৰাছিয়া আছে চাইনা আছে ভূটান আছে আফগানিস্তান আছে কাজাখাস্তান আছে কিৰ্গিস্তান আছে নেপাল আছে পাকিস্তান আছে তাজিকিস্তান আছে আৰু উজবেকিস্তান আছে আপোনালোকে এইকেইখনৰ নামটো এবাৰ ভালকৈ চাই ল'ব নেক্সট কুৱেশ্যন আছে কনচিডাৰ দ্য ফলোয়িং পেয়াৰ্ছ ইয়াত আপোনাৰ ছিজন কেইটা দিয়া আছে খাৰিফ ছিজন আছে ৰবি ছিজন আছে জাইদ ছিজন আছে আৰু ইয়াত ক্ৰপ কেইটামান দিয়া আছে ক্ৰপ কেইটা আপোনাক মেটচ কৰিছে নে নাই সেইটো ক'ব লাগে খাৰিফ ছিজনত কি লিখা আছে হুইট আৰু ৰবি ছিজনত কি লিখা আছে কটন আৰু জাইদ ছিজনত কি লিখা আছে কিউকাম্বাৰ এতিয়া ইয়াৰ শুদ্ধ উত্তৰ কোনটো হয় জানানে অনলি 3টো হয় জাইদ ছিজন কিউকাম্বাৰ বাকীকেইটা ৰবি ছিজনত কটন আছে আৰু খাৰিফ ছিজনত হুইট আছে হুইটটো একচুৱেলি ৰবি ছিজনত হয় আৰু কটনটো কি হয় খাৰিফ ছিজনত হয় চ' অনলি শুদ্ধ এনচাৰটো হৈছে 3C এতিয়া চাওকচোন the Kharif season largely coincides with the southwest monsoon under which the cultivation of tropical crops such as rice, cotton, jute, jowar, bajra and tur is possible. So, cotton to ki hoy eta kharif crop hoy that's a rabi season begins with the onset of winter in October November and ends in April March rabi season ki kheti kora wheat gram mustard ebur kheti kora hoy that's a jaid is a short duration summer cropping season beginning after harvesting rabi crops and cultivation of watermelons cucumbers vegetables and fodder crops during this season is done through on irrigated lands so option C to only শুদ্ধ হয় তাৰপিছত আছে কনচিডাৰ দ্য ফলোয়িং পেয়াৰ্ছ এতিয়া আপোনাৰ কিছুমান ট্ৰাইবছ আছে আৰু ট্ৰাইবছ কোন পোৱা ৰিজনবিলাকৰ নাম আছে আপোনালোকৰ ইয়াত যিবিলাক মেটচ কৰি দিয়া আছে মেটচ কৰিছে নে চাওকচোন পিগমিজ ক'ত বুলি কৈছে মালয়েছিয়া বুলি কৈছে তাৰপিছত ইণ্ডিয়ানা ক'ত আছে আমাজন বেচিন বুলি কৈছে ওৰাং আছলি ক'ত আছে বুলি কৈছে কংগো বেচিন বুলি কৈছে ইয়াৰ ভিতৰত কোনটো শুদ্ধ হয় জানানে এটাও শুদ্ধ নহয় অনলি 2 নম্বৰটো ইণ্ডিয়ান আমাজন বেচিনটো শুদ্ধ ডি অপশ্যন শুদ্ধ অপশ্যনটো হৈছে ডি 2 অনলি কাৰণ পিগমিজবিলাক পায় কংগো বেচিনত আৰু ওৰাং আছলিবিলাক পায় মালয়েছিয়াত চ' উল্টাকৈ দিয়া আছে চাওকচোন Amazon basin the Indian tribes collect wild rubber in the Congo basin pygmies gather nuts and the jungles of Malaysia the orang asli make all sorts of cane products and sell them to people in villages and towns so only 2 to correct
Which of the following are the passes that connects India and Nepal? Ite tolot khujche tolot dia pass kitar bitot kun kita passe India aru Nepalok connect korise. Moi agor video to koisu je geography khetrot apnaloke mountain pass bilak mon rakhibo jikita important pass hoy. Yat ki dia ase option Lipulek Pass, Nathula Pass, Jalepla Pass, Jojila Pass. Yar bitot শুদ্ধ উত্তৰটো কোনটো হৈছে জানেনে? Only one Lipulek Pass হে আপোনাৰ ইণ্ডিয়া আৰু নেপালক কানেক্ট কৰে। সো এনসাৰটো হৈছে C1 only। এটা চাওকচোন জজিলা পাস ক'ত আছে? জজিলা পাছে কাক কানেক্ট কৰে? It is in the Jaskar range of Jammu Kashmir. The road route from Srinagar to Leh goes through this pass. It had been created by Indus River. মানে জজিলা পাসটো জম্মু কাশ্মীৰ ষ্টেটখনৰ ভিতৰতে আছে। Banihal Pass is a mountain pass across the Pir Panjal range at maximum elevation. It connects Kashmir Valley in the Union Territory of Jammu Kashmir to the outer Himalayas and the plains to the south. Kashmirok মানে তো ভিতৰ এখনো এই পাসটো আপোনাৰ ভাৰতৰ ভিতৰতে আছে। Sipkila is a mountain pass and border post with a dozen buildings of significant size on the India-China border. এটো ক'ত আছে? ইণ্ডিয়া আৰু চাইনা কানেক্ট কৰা এটা পাস হয়। তাৰপিছত আছে বাৰালাচালা পাস ক'ত আছে? জাস্কাৰ ৰেঞ্জত আছে। এটো কি কয়? লাহোৱাল ডিস্ট্ৰিক্ট অফ হিমাচল টু দ্য লেক ডিস্ট্ৰিক্ট ইন লাডাখ। আৰু লাহোৱাল আৰু লেহ আৰু লাহোৱালক কানেক্ট কৰে। সো তাৰপিছত আছে ৰোহটাং পাছে কি কৰে? কুল্লু ভেলি উইথ দ্য লাহোৱাল এণ্ড স্পিটি ভেলি কানেক্ট কৰে। সো এইটো ইণ্ডিয়াৰ ভিতৰতে আছে। তাৰপিছত আছে লিটি পাছে কাক কানেক্ট কৰে? ইণ্ডিয়া আৰু টিবেটক কানেক্ট কৰে। তাৰপিছত আছে নাথুলা পাছে কি কৰে? ক'ত আছে? ছিকিমত আছে। আৰু নাথুলা পাছে কাক কানেক্ট কৰে? ইণ্ডিয়া আৰু টিবেটক কানেক্ট কৰে। তাৰপিছত আছে জালেপলা পাছে কি কৰে? জালেপলা পাছ ক'ত আছে? এই পাছটো ছিকিমতে আছে। আৰু এইটোৱে কি কৰে? ইণ্ডিয়া আৰু টিবেট অট'নমাছ ৰিজনক কানেক্ট কৰে। শুদ্ধ উত্তৰটো কি হৈছিলে? 1 to Lipulek Pass। Arrange the following continents in increasing order of their population density. এটা তিনিখন কন্টিনেন্ট দিয়া আছে এছিয়া, আফ্ৰিকা, ইউৰোপ। এই তিনিখনৰ ভিতৰত সবতকে কৈছে পপুলেশন ডেন্সিটিৰ ওপৰত তেওঁলোকক এৰেঞ্জ কৰিব দিছে। সবতকে হাইয়েষ্ট ডেন্সিটি ক'ত হ'ব? অবভিয়াসলি এছিয়া। সো এছিয়াৰ পপুলেশন সবতকে বেছি। সো অপশন ফাৰ্স্ট অপশনটো কি আহিব লাগে? এছিয়া আহিব লাগে। আৰু এছিয়াৰ পিছত সেকেন্ড অপশন কোন হ'ব লাগে? আফ্ৰিকা হ'ব লাগে, কাৰণ আফ্ৰিকাৰ ডেন্সিটি এছিয়াৰ পিছত আছে। আৰু থাৰ্ড কি হ'ব লাগে? ইউৰোপৰ ডেন্সিটি বহুত কম। So, ইয়াৰ শুদ্ধ উত্তৰ হৈছে 1, 2 and 3 Asia, Africa and Europe. Our next question to which of the following states in India is setting up the first observatory for mammals? এতিয়া খুঁজছে যে তলত দিয়া ষ্টেট কিখনৰ ভিতৰত কোনখন ইণ্ডিয়াৰ ষ্টেটে ফাৰ্ষ্ট অবজাৰভেটৰী স্থাপন কৰিছে মেমেলছৰ কাৰণে? ইয়াত অপশ্যন দিছে ওড়িশা, উত্তৰ প্ৰদেশ, বিহাৰ আৰু ৱেষ্ট বেংগল। ইয়াৰ শুদ্ধ উত্তৰটো কোনটো হ'ব জানেনে? শুদ্ধ উত্তৰটো হ'ব চি, বিহাৰত কি কৰিছে? Bihar government is setting up India's first observatory for the mammals in Bhagalpur district at the Vikramshila Gangetic Dolphin Sanctuary. Hence, option C is the correct answer. Next question to us is consider the following statements with respect to the National Waterway 1. মানে National Waterway যিটো 1 আছে তাৰ ওপৰত কেইটামান statement দিয়া আছে। এই statement কেইটাৰ কোনটো শুদ্ধ হয়? First to dia it runs from Haldia to Prayagraj across the Ganges, Bhagirathi and Hooghly river system. So a option to শুদ্ধ হয়। আৰু second to dia it passes through 6 states. A option to ভুল actually. Third to dia it is the longest waterway in India. এটো actually correct হয়। So ইয়াৰ শুদ্ধ উত্তৰটো আছে C, 1 and 3। এতিয়া আহকচোন চাওঁ National Waterways 1 and or Ganga Bhagirathi Hooghly river system runs from Haldia to Prayagraj across the Ganges, Bhagirathi and Hooghly river system. So statement 1 to correct হয়। National Waterway passes through West Bengal, Jharkhand, Bihar, Uttar Pradesh. So চাৰিখন ষ্টেটৰ মাজেৰে গৈছে, যেহেতু সেই কাৰণে অপশনটো কাৰেক্ট নহয়, কিয় তাত ছখন ষ্টেট বুলি মেনশ্যন কৰা আছিল। থাৰ্ডটো আছে it is 1620 কিলোমিটাৰ লং, মেকিং ইট দ্য লংগেষ্ট ৱাটাৰৱে ইন ইণ্ডিয়া। So থাৰ্ড ষ্টেটমেণ্টটো কাৰেক্ট হয়। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে 1 and 3 statements only. Next question আছে why is a housekeeper? She does cooking and cleaning the house on a daily basis. Why also serves the elderly and look after them. Why is engaged in which sectors of the economy? এতিয়া কৈছে যে why কথা কৈছে যে why কি হয়? হাউচকিপাৰ হয়। তেওঁ কি কৰে? why কুকিং কৰে আৰু ক্লিনিং কৰে ঘৰটো ডেইলি। আৰু তেওঁ কি কৰে? why also serves the elderly and look after them। আৰু এল্ডাৰলি বিলাকক ভালকৈ চোৱা চিতা কৰে। why is engaged in which sectors of the economy? প্ৰাইমেৰী, ছেকেণ্ডেৰী, টাৰ্চিয়াৰী, কোৱাটাৰনেৰী, কুইনেৰী কোনটো ছেক্টৰৰ লগত কাম কৰে? অলপ আগতে আমি উদাহৰণ চাওঁতে এটা বস্তু মন কৰিছিল নে? টাৰ্চিয়াৰী ৱৰ্ক
সম্পৰ্কৰ উদাহৰণ নাৰ্ছবিলাক আছিল এতিয়া ৱায়ু কি কৰে ৱায়ু ঘৰৰ দেখভাল কৰে ন ঘৰৰ চোৱাচিতা কৰে সেইটো কাৰণে ইয়াত তেওঁ কোনটো সেক্টৰত পৰিব জানানে টাৰ্চিয়াৰী সেক্টৰত পৰিব বি হ'ব টাৰ্চিয়াৰী সেক্টৰ Tertiary sector activities include both production and exchange. The production involves the provision of services that are consumed. The output is indirectly measured in terms of wages and salaries. Next question, which of the following cabinet committee is headed by the Union Minister of Home Affairs? আপোনালোকে cabinet committee কিটা অকন চাই লব আৰু তেওঁৰ chairman কোন কোন হয় সেই বস্তুটো মনত ৰাখি লব ইয়াত খুদিছে Union Home Minister chairman হোৱা cabinet committee কোনটো ইয়াত খুদিছে appointment committee of cabinet committee on accommodation then cabinet committee on economic affairs তাৰপিছত cabinet committee on political affairs ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো কোনটো জানানে B cabinet committee on accommodation It is section cabinet committee ki likha ase they are extra constitutional as they are not mentioned in the constitution. Government of India transaction of business rules 1961 provides for the establishment of the cabinet committees. It cabinet committees bilakor bhitorot some important cabinet committees are cabinet committee on political affairs, economic affairs and appointments. Cabinet committee on accommodation is currently headed by the Union Home Minister. So option B is correct. Next question to say in which of the following condition a bill will lapse on dissolution of the Lok Sabha. It is yat khudise je eneka কোনটো কন্ডিশনত যদিহে আপোনাৰ লোক সভাটো ডিসলিউশন হৈ যায় মানে লোক সভা ভংগ হৈ যায় তেনেকুৱা সময়ত আপোনাৰ বিলখন ল্যাপস হৈ যাব এটা কোনটো কন্ডিশনত হয় কন্ডিশন এ দিছে সেকশন এ বিল পেন্ডিং ইন ৰাজ্য সভা বাট নট পাস বাই লোক সভা যদি বিলখন লোক সভায় পাস কৰাই নাই ৰাজ্য সভাত পৰি আছে তেন্তে সেইখন ল্যাপস নহয় সেকেন্ড অপশন হৈছে এ বিল passed by both the houses but pending for the approval of the president তেনেকুৱা ক্ষেত্ৰতো সেই বিলখন ল্যাপস নহয় তাৰ পিছত আছে এ বিল passed by both the houses but returned by the president for reconsideration of the houses যেহেতু বিলখন প্ৰেসিডেন্টৰ ৰিকনসিডাৰেশনৰ কাৰণে উভতাই পঠিয়াই দিয়ে সো এই বিলখন ল্যাপস নহয় ডি অপশনটো হৈছে এ বিল passed by the Lok Sabha but pending in Rajya Sabha এই অপশনটোত কি হৈছে লোক সভায় পাস কৰিলে কিন্তু ৰাজ্য সভাত পেন্ডিং হৈ আছে সেইটো সময়তে যদি লোক সভা ভংগ হৈ যায় আৰু নতুন লোক সভা গঠন হয় তেতিয়া যদি নতুন লোক সভাৰ মেম্বাৰ বিলাক বেলেগ হয় বা নতুন লোক সভাৰ মেম্বাৰ বিলাকে যদি আপোনাৰ সেই বিলখনক পাস নকৰো বুলি আগুৱাই নিনিউ বুলি ভাবে তেতিয়া হলে কি কৰিব লাগিব সেই বিলখন ল্যাপস হৈ যাব সো অটোমেটিক সেই বিলখন কি হৈ যায় ল্যাপস হৈ যায় Next question is a money laundering and illegal wildlife trade report is published by. It is the money laundering and illegal wildlife trade kuntu organization a report to publish kore convention on international trade in endangered species of wild fauna and flora. Next is the United Nations Office on Drugs and Crime. Tarpiছত is the Worldwide Fund for Nature. Then is the Financial Action Task Force. কিহৰ ক্ষেত্ৰত আছে money laundering অৰ ক্ষেত্ৰত আছে ন যেতিয়া money laundering অৰ নিচিনা আপোনাৰ ওয়াৰ্ডবোৰ পাব তেতিয়া গম পাব যে Financial Action Task Force FATF এই ৰিপৰ্টটো লঞ্চ কৰে আপোনালোকে নাম শুনিছিল নে FATF অৰ যেতিয়া পাকিস্তানক FATF অৰ গ্ৰে লিষ্টত ৰাখা হৈছিল it is in its first global report on the illegal wildlife trade and money laundering and the illegal wildlife trade report the Financial Action Task Force has described it as a global threat. Next question to in the context of Indian Parliament Mavalankar Rule is related to মানে Indian Parliament er ক্ষেত্ৰত Mavalankar Rule to কাৰ লগত related কোন আছিল GV Mavalankar first Speaker asil GV Mavalankar. So, yat option ki dice quorum of the house, disqualification of MPs, election of or leader of opposition, then order of parliamentary proceedings. Yat ki ase option to kuntu option শুদ্ধ হ'ব জানেনে C option to শুদ্ধ হ'ব selection of leader of opposition. Under the rules formulated by GV Mavalankar, the first speaker of Lok Sabha, a party must have at least 10% of the strength of house in order to qualify to be designated as a parliamentary party and the leader of such largest parliamentary party in the opposition ranks in designated. Etia GV Mavalankar formula to mote eta party jeti apnar parliamentary party boli recognition lage tente he party tur total jiman seat ase tar 10% strength thakibo lagibo aru tenekwa 10% strength থকা যেটো লাৰ্জেষ্ট পাৰ্টি হ'ব হে পাৰ্টিটোৰ লিডাৰ জনক কি হ'ব আপোনাৰ লিডাৰ অফ অপজিশন হৈ যায়
Next question, in which of the following committees speaker chairman of Lok Sabha or Rajya Sabha is not the ex-officio chairman? এটা কৈছে যে তলত দিয়া কোনটো কমিটিত স্পিকাৰ বা চেয়াৰমেন অফ লোক সভা বা ৰাজ্য সভা ex-officio চেয়াৰমেন নহয়, মানে তলত দিয়া কোনটো কমিটিত স্পিকাৰো চেয়াৰমেন নহয় বা ৰাজ্য সভাৰ চেয়াৰমেনো সেই কমিটিখনৰ চেয়াৰমেন নহয়। এতিয়া অপশ্যন কেইটা আছে ৰুলছ কমিটি, বিজনেছ এডভাইজৰী কমিটি, জেনেৰেল পাৰপাছ কমিটি নে ডি কমিটি অন প্ৰাইভেট মেম্বাৰ্ছ বিলছ এণ্ড ৰিজলিউশ্যনছ। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে কমিটি অন প্ৰাইভেট মেম্বাৰ্ছ বিলছ এণ্ড ৰিজলিউশ্যনছ। ইয়াত চাওকচোন বিজনেছ এডভাইজৰী কমিটিত কি লিখা আছে, দিছ কমিটি ৰেগুলেটছ দ্য প্ৰগ্ৰাম এণ্ড টাইম টেবল অফ দ্য হাউচ। In the Rajya Sabha, it has 11 members, including the chairman as its ex-officio members. কিন্তু আমাক কিহৰ কথা সুধিছে, যিখন কমিটিৰ কথা হচ্ছে, যিখন কমিটিত ৰাজ্য সভাৰ চেয়াৰমেন বা স্পিকাৰ, লোকসভাৰ স্পিকাৰ চেয়াৰমেন নহয়। সো এই কমিটিখন নহব, বিজনেছ এডভাইজৰী কমিটি নহব। নেক্সট কুৱেশ্যনটো আছে ৰুলছ কমিটি। ৰুলছ কমিটিত কি আছে, ৰুলছ কমিটিৰ স্পিকাৰ হৈছে ex-officio চেয়াৰমেন। তাৰপিছত আছে জেনেৰেল পাৰপাছ কমিটি। জেনেৰেল পাৰপাছ কমিটিত কোন হৈছে, স্পিকাৰ বা চেয়াৰমেন কি হয়, এই কমিটিখনৰ চেয়াৰমেন হয়। সো এই কমিটিখনো কেনচেল। নেক্সট কোনখন কমিটি থাকিলে, কমিটি অন প্ৰাইভেট মেম্বাৰ্ছ বিলছ এণ্ড ৰিজলিউশ্যনছ। এই কমিটিখনত কি হৈছে, এই কমিটিখন ৰাজ্য সভাৰ নহয়, অনলি লোকসভাৰ হয়, আৰু এই কমিটিখনত লোকসভাৰ ডেপুটি স্পিকাৰজন এই কমিটিখনৰ চেয়াৰমেন হয়। Next question, which of the following amendments of the Indian Constitution made the declaration of national emergency immune from judicial review? এতিয়া তলত কৈছে যে তলত দিয়া কোনটো কনষ্টিটিউচনেল এমেণ্ডমেণ্টে নেশ্যনেল ইমাৰ্জেঞ্চিক জুডিচিয়েল ৰিভিউৰ পৰা ইমিউন কৰি দিছিল। 38 কনষ্টিটিউচন এমেণ্ডমেণ্ট, 42nd কনষ্টিটিউচন এমেণ্ডমেণ্ট নে 44th কনষ্টিটিউচনেল এমেণ্ডমেণ্ট? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে এ 38 কনষ্টিটিউচনেল এমেণ্ডমেণ্ট 1975। এই কনষ্টিটিউচন এমেণ্ডমেণ্টে কি কৰিছিলে, নেশ্যনেল ইমাৰ্জেঞ্চিক জুডিচিয়েল ৰিভিউৰ পৰা ইমিউন কৰি দিছিল। কিন্তু লেটাৰ অন এই এমেণ্ডমেণ্টটো ডিলিট কৰিছিল 44th এমেণ্ডমেণ্টৰ থ্ৰুদি, আৰু নেশ্যনেল ইমাৰ্জেঞ্চিক জুডিচিয়েল ৰিভিউৰ পাৰভিউত ৰাখিছিলে। Next question, the Senkaku Island is a disputed territory between which of the two countries? এতিয়া হচ্ছে যে Senkaku Island টো তলত দিয়া কোন দুখন কান্ট্ৰিৰ মাজত এটা ডিসপিউটেড টেৰিটৰি হয়। এতিয়া অপশ্যন এ আছে জাপান এণ্ড ৰাছিয়া, অপশ্যন বি আছে জাপান এণ্ড চাইনা, অপশ্যন চি আছে চাইনা এণ্ড ফিলিপাইনছ, অপশ্যন ডি আছে চাইনা এণ্ড ভিয়েটনাম। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে জাপান এণ্ড চাইনা, বি জাপান এণ্ড চাইনাৰ ভিতৰত Senkaku Islandটো আছে। Next question, for ascertaining quorum in any house of the parliament, which of the following are taken into consideration? মানে কোৰামৰ ক্ষেত্ৰত কোৰাম যিটো মানে কিমান মেম্বাৰ থাকিলে, কিমান মেম্বাৰ পাৰ্লিয়ামেণ্টত প্ৰেজেণ্ট থাকিলে পাৰ্লিয়ামেণ্টৰ সেশন ষ্টাৰ্ট হ'ব পাৰে, ডে টু ডে ৱৰ্কিং ষ্টাৰ্ট হ'ব পাৰে, এইটোকে কি বুলি কোৱা হয়, পাৰ্লিয়ামেণ্টৰ কোৰাম বুলি কোৱা হয়। এতিয়া কৈছে পাৰ্লিয়ামেণ্টৰ কোৰাম এটা কনচিডাৰ কৰিবৰ কাৰণে তলতীয়া কোন কোন থাকিব লাগিব। 1 নম্বৰতে আছে ইলেক্টেড মেম্বাৰ্ছ, 2 নম্বৰতে আছে নমিনেটেড মেম্বাৰ্ছ, 3 নম্বৰতে আছে প্ৰিজাইডিং অফিচাৰ্ছ। ইয়াৰ ভিতৰত কোনটো হয় জানেনে এনচাৰ? ডি 1 2 3 গোটেই তিনিওজনেই থাকিব লাগিব। ইলেক্টেড মেম্বাৰ্ছো থাকিব লাগিব, নমিনেটেড মেম্বাৰ্ছো ইনক্লুড হয়, আৰু প্ৰিজাইডিং অফিচাৰো ইনক্লুড হয়। বৰ্তমান লোকসভাৰ কোৰাম আছে 55 আৰু ৰাজ্যসভাৰ কোৰাম আছে 25, মানে এই মিনিমাম নাম্বাৰ অফ মেম্বাৰ থাকিলেহে ৰাজ্যসভা বা লোকসভাৰ সেশনটো ষ্টাৰ্ট হ'ব, মানে ডে টু ডে বিজনেছ কণ্ডাক্ট হ'ব। নেক্সট সুধিছে বায়'টেকনলজি ইণ্ডাষ্ট্ৰী ৰিচাৰ্চ এছিষ্টেন্স কাউন্সিল ইজ আণ্ডাৰ হুইচ মিনিষ্ট্ৰী? কৈছে যে বায়'টেকনলজিৰ ইণ্ডাষ্ট্ৰী ৰিচাৰ্চ এছিষ্টেন্স কাউন্সিল কোনটো মিনিষ্ট্ৰী আণ্ডাৰত হয়? মিনিষ্ট্ৰী অফ স্পেচ এণ্ড টেকনলজি, মিনিষ্ট্ৰী অফ পাৱাৰ, মিনিষ্ট্ৰী অফ মাইন্স, মিনিষ্ট্ৰী অফ হেভি ইণ্ডাষ্ট্ৰী এণ্ড পাব্লিক এণ্টাৰপ্ৰাইজেছ। ইয়াৰ শুদ্ধটো হৈছে যিহেতু বায়'টেকনলজিৰ কথা কৈছে টেকনলজি, চ' এই মিনিষ্ট্ৰী অফ চায়েন্স এণ্ড টেকনলজি আণ্ডাৰত এই অৰ্গেনাইজেশ্যনটো আহে। Next question, the National Institutional Ranking Framework is released by? এতিয়া কৈছে যে নেশ্যনেল ইনষ্টিটিউচনেল ৰেংকিং ফ্ৰেমৱৰ্কটো তলৰ কোনটো অৰ্গেনাইজেশ্যনে ৰিলিজ কৰে? নেশ্যনেল কৈছে ফাৰ্ষ্ট অপশ্যনটো নীতি আয়োগ, ছেকেণ্ডটো হৈছে কোৱাকৱেৰেলি চাইমন্স ৱৰ্ল্ড ইউনিভাৰ্চিটি ৰেংকিং ৰিপৰ্ট, ইউনাইটেড নেশ্যনছ এডুকেশ্যনেল চাইণ্টিফিক এণ্ড কালচাৰেল অৰ্গেনাইজেশ্যন নে মিনিষ্ট্ৰী অফ এডুকেশ্যন? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে নেশ্যনেল ইনষ্টিটিউচনেল ৰেংকিং ফ্ৰেমৱৰ্ক কোনে ৰিলিজ কৰে? মিনিষ্ট্ৰী অফ এডুকেশ্যনে ৰিলিজ কৰে। নেক্সট কুৱেশ্যনটো হৈছে হুইচ অফ দ্য ফলোয়িং ৰিজন ইজ ৰেছপনচিবল ফৰ হায়েষ্ট পাৰ্চেণ্টেজ ফিমেল মাইগ্ৰেশ্যন ইন ইণ্ডিয়া? এতিয়া সুধিছে যে তলত দিয়া কোনটো কাৰণ ইণ্ডিয়াত মাইকী মানুহৰ
মাইগ্ৰেশ্যনৰ কাৰণে হাইয়েষ্ট পসিবল মাইগ্ৰেশ্যনৰ কাৰণে ৰেসপন্সিবল হয় কোনটো কাৰণ ষ্টেবিলিটি নে এমপ্লয়মেন্ট নে মেৰেজ নে এডুকেশ্যন ইয়াৰ শুদ্ধ উত্তৰটো আছে সি মেৰেজ কিয়নো মেৰেজৰ ক্ষেত্ৰত এঠাইৰ পৰা আনঠাইলৈ মাইকী মানুহবোৰ গুচি যাব লগা হয় আৰু এইটোৱে কি কৰে মাইকী মানুহৰ হাইয়েষ্ট মাইগ্ৰেশ্যনটো শো কৰে Next question to say macroeconomics is also called the macroeconomic of কি বুলি কোৱা হয় theory of money বুলি কোৱা হয় theory of national income বুলি কোৱা হয় নে theory of income বুলি কোৱা হয় নে theory of inflation বুলি কোৱা হয় macroeconomics ত এতিয়া actually ইয়াৰ শুদ্ধ উত্তৰটো আছে C theory of income বুলি কোৱা হয় macroeconomics is the branch of economics that studies the behavior and performance of an economy as a whole Macroeconomics is also known as the theory of income and employment or income analysis. Next question, which of the following is true with regard to food security? Food security ক্ষেত্ৰত তলত দিয়া কোনটো সঁচা হয়? Food security exists when government maintains buffer stocks of grains for next 5 years. এনেকুৱা নহয় যে next 5 বছৰৰ কাৰণে যদি আমাৰ buffer stock ৰাখে ফুডবোৰ ষ্টক কৰি ৰাখে এটোকে food security বুলি কোৱা হয়। Second option to আছে government imposes ban on grain export for maintaining sufficient stock. গভৰ্ণমেণ্টে কি কৰে গ্ৰেইন বিলাক মানে ফুড গ্ৰেইনছ বিলাক or export কৰাত বেন লগাই দিয়ে যাতে আমাৰ ঘৰত আমাৰ মানে ইন্ডিয়া ফুড সাফিসিয়েন্ট কোয়ান্টিটি থাকে এটো ভুল সি টু দিয়া আছে গভৰ্ণমেণ্ট এনকাৰেজেস টু প্ৰডিউস অৰ্গানিক ফুডস ফৰ বেটাৰ এণ্ড সিকিউৰ হেল্থ গভৰ্ণমেণ্টে কি কৰে অৰ্গানিক ফুড প্ৰমোট কৰে অৰ্গানিক ফুড প্ৰডাকশন প্ৰমোট কৰে কাৰণ যাতে বেটাৰ আৰু সিকিউৰ হেল্থৰ কাৰণে ডি টু আছে ফুড সিকিউৰিটি এক্সিষ্ট when all people all at all time have access to sufficient safe and nutritious food মানে যেতিয়া ফুড সিকিউৰিটি কাক কোৱা হয় যেতিয়া প্ৰত্যেক মানুহে প্ৰত্যেক সময়তে সাফিসিয়েন্ট তেওঁক যিমান প্ৰয়োজনীয় সেফ মানে আৰু নিউট্ৰিচিয়াছ ফুডৰ কাৰণে এসেস কৰিব পাৰে আৰু সেই পৰিস্থিতিটো কি বুলি কোৱা হয় ফুড সিকিউৰিটি বুলি কোৱা হয় সো অপচনটো হৈছে ডি Next question, what is mean by casual employment? ইয়াত খুদিছে যে casual employment বুলিলে কি বুজা যায় workers are not given uniforms and have to come in casual wear মানে যিবিলাক worker যিবিলাক কামত মানে workers বিলাকক কোনো ইউনিফৰ্ম দিয়া নহয় আৰু casual কাপোৰ পিন্ধে workers বিলাক আহিব লাগে তাক casual employment বুলি কোৱা হয় second option to workers have the choice of coming to work whenever they want মানে যিবোৰ কামত worker বিলাকে নিজৰ চইচত অফিসলে আহিব লাগে তাক casual employment বুলি কোৱা হয় নে workers are called to work only when the employees need them আৰু যিপুৰ কামত workers বিলাকক তেতিয়াহে মাতিয়া না হয় যেতিয়া এমপ্লয়ি জনক worker জনৰ দৰকাৰ হয় আৰু ডি টু আছে workers are employed for fixed periods of time এটা fixed period of time লৈকে তেওঁ এমপ্লয় কৰা হয় সো ইয়াৰ শুদ্ধ উত্তৰটো আছে সি workers are called to work only when the employees need them Next is which of the following taxes is not the indirect tax and Indian economy. The Indian economy দুই ধৰণৰ ট্যাক্স পোৱা যায় ডাইৰেক্ট ট্যাক্স আৰু ইনডাইৰেক্ট ট্যাক্স ডাইৰেক্ট ট্যাক্স সেইবোৰ যিবিলাক ডাইৰেক্টলি আমি পে কৰো আৰু ইনডাইৰেক্ট ট্যাক্স সেইবোৰ যিবিলাক বেলেগৰ ট্যাক্স আমি পে কৰো মানে কি হয় ডাইৰেক্ট ট্যাক্সৰ উদাহৰণ এটা দিও ধৰিলক এতিয়া মই কিবা এটা বস্তু ইনকাম কৰিলো বা মোৰ ঘৰ আছে বা হাউস ট্যাক্স দিব লাগে বা মই কিবা এটা বস্তু ইনকাম কৰিলো সেই ট্যাক্সটো মই দিলো ডাইৰেক্ট মোৰ বস্তু মই ট্যাক্সটো দি দিছো কিন্তু ইনডাইৰেক্ট ট্যাক্সত কি হয় আপোনাৰ ধৰিলক মই চিপছৰ পেকেটটা কিন্তু চিপছৰ পেকেটটো ট্যাক্স ইনক্লুড কৰা আছে কিন্তু সেই ট্যাক্সটো মই দোকানীজনক দিলো দোকানীজনে হোলসেলাৰক দিলে হোলসেলাৰে কোম্পানীক দিলে কোম্পানীয়ে আপোনাৰ গভৰ্ণমেণ্টক দিলে তেনেকুৱা নহয় একচুয়ালি গভৰ্ণমেণ্টে কি কৰে আগতীয়াকৈ কোম্পানীৰ পৰা সেই ট্যাক্সটো লৈ লয় তাৰ পিছত কোম্পানীয়ে সেই ট্যাক্সৰ পইচাটো আমাৰ পৰা উসুল কৰে সো এটো হৈছে ইনডাইৰেক্ট ট্যাক্স ইয়াত খুদিছে যে তলত দিয়া কোনটো এটা ইনডাইৰেক্ট ট্যাক্স নহয় ইন্ডিয়ান ইকোনমি এটা সেলস ট্যাক্স টু এটা ইনডাইৰেক্ট ট্যাক্স এক্সাইজ টু ইনডাইৰেক্ট ট্যাক্স কাস্টমস টু ইনডাইৰেক্ট ট্যাক্স তো এনসাৰটো কি হ'ব কৰ্পোৰেচন ট্যাক্স ইয়াত কৈছে যে কোনটো ইনডাইৰেক্ট ট্যাক্স নহয় সো কৰ্পোৰেচন ট্যাক্সটো এটা ইনডাইৰেক্ট ট্যাক্স নহয় এটো এটা ডাইৰেক্ট ট্যাক্স হয় নেক্সট কোৱেশ্চন হোৱাই কাৰেন্সি ইজ একসেপ্টেড এজ এ মিডিয়াম অফ এক্সচেঞ্জ কৈছে যে কাৰেন্সি কিয় মিডিয়াম অফ এক্সচেঞ্জ হিচাপে একসেপ্ট কৰা যায় ফাৰ্স্ট অপশনটো দিছে ইট ইজ নট মেড অফ প্ৰিচিয়াছ মেটেল কাৰণ এটো প্ৰিচিয়াছ মেটেলৰে বনোৱা নহয় ইট ইজ অথৰাইজড বাই দা গভৰ্ণমেণ্ট কৈছে যে এটোক অথৰাইজ কৰা হয় গভৰ্ণমেণ্টৰ দ্বাৰা 3 নম্বৰটো কৈছে ইট ক্যান বি পেপাৰ নোটস এণ্ড কইনছ এটো পেপাৰৰ নোটটো হ'ব পাৰে কইনছো হ'ব পাৰে তাৰ পিছত ইট ক্যান বি ডিপজিটেড ইন দা বেংক সো ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব বি ইট ইজ অথৰাইজড বাই দা গভৰ্ণমেণ্ট দ্যাটছ হোৱাই ইয়াক কি কৰা হয়
এক্সচেঞ্জ কৰা হয় মিডিয়াম অফ এক্সচেঞ্জ হিচাপে ব্যৱহাৰ কৰা হয় নেক্সট কুৱেশ্যনটো দ্য ষ্টাডি অফ ডিটাৰমাইনিং দ্য প্ৰাইচেছ ইন ইণ্ডিভিজুৱেল মাৰ্কেটছ ইজ কল্ড মানে ইণ্ডিভিজুৱেল মাৰ্কেট এটাত আপোনাৰ ষ্টাডি প্ৰাইচৰ ওপৰত যেতিয়া ষ্টাডি কৰা যায় সেই প্ৰচেছটো কি বুলি কোৱা হয় নিগেটিভ ইকনমি বুলি কোৱা হয় মাইক্ৰ' ইকনমিক্স বুলি কোৱা হয় পজিটিভ ইকনমিক্স বুলি কোৱা হয় নে মেক্ৰ' ইকনমিক্স বুলি কোৱা হয় ইয়াৰ শুদ্ধ উত্তৰটো হৈছে মাইক্ৰ' ইকনমিক্স Next question, name the organization which publishes the Consumer ConfidIndex. এতিয়া কৈছে যে Consumer ConfidIndex কোনে পাবলিছ কৰে তলত দিয়া আছে SEBI, NABARD, State Bank of India, RBI. ইয়াৰ শুদ্ধ উত্তৰটো হৈছে RBI. Next আৰু last question is the term national income refers to the national income term to কি বুজায় total employment বুজায় total unemployment বুজায় global employment বুজায় local employment বুজায় ইয়াৰ শুদ্ধ উত্তৰটো হৈছে total employment so ইমানখিনি আজিলৈ question আছিল আজিৰ পৰা এইটোৱে মোৰ লাষ্ট ভিডিও প্ৰিলিমছৰ আগত মই আজি বহুত শৰ্ট কৰিলো ভিডিওটো যাতে আপোনালোকৰ টাইম লছ নহয় যাতে আপোনালোকে জাস্ট এনসাৰখিনি গম পালে হৈ যায় বেছি এক্সপ্লেইন কৰি নাথাকিলো কাৰণ এতিয়া আৰু আপোনাৰ সময় নাই আৰু তাৰোপৰি আপোনালোকে বেছি টেনচন নলব পৰীক্ষা ভালকে দিব পৰীক্ষাত যাতে চাব যিখিনি পাৰে সেইখিনিয়ে কৰিব কাৰণ নিগেটিভ মাৰ্কিং আছে বেছি টুক্কা মাৰিবলৈ চেষ্টা নকৰিব আৰু ফাৰ্স্ট যিখিনি কুৱেশ্যন আপোনালোকে যেটো পোৰশনত ইজি পায় যেটো সেকশনত ইজি পায় সেই সেকশনটো কুৱেশ্যনখিনি কৰি ল'ব তাৰ পিছত বাকি সেকশনখিনি কৰিব আৰু কোনোবা কুৱেশ্যন যদি আপোনালোকে আটকি যায় তেন্তে হেতু কুৱেশ্যনত লৈ নাথাকি নেক্সট কুৱেশ্যনলৈ গুচি যাব কাৰণ হেতু কুৱেশ্যন লাগি থাকিলে আপোনাৰ টাইম গুচি যাব পাৰে আৰু যিখিনি ষ্ট্ৰং পোৰশন আছে সেই ষ্ট্ৰং পোৰশনখিনি পাই ম্যাক্সিমাম মাৰ্কস ক্যাৰি কৰিবলৈ ট্ৰাই কৰিব আৰু টাইম মেনেজমেন্টটো বহুত বেছি জৰুৰী হেতু কাৰণে অল দা বেষ্ট সকলোৰ কাৰণে মোৰ শুভেচ্ছা থাকিল আপোনালোকৰ যাতে পৰীক্ষা ভাল হয় আৰু সি সেটখন ভালকে কৰিব সি সেট কৰোতে চাব যাতে কোনটো পোৰশন আপোনালোকে কৰিব পাৰে হেতু ওপৰত ডিপেন্ড কৰি পেলাই সি সেটখন কৰিব ভালকৈ আৰু সি সেটটো বহুত বেছি এটেম্প নকৰিব ম্যাক্সিমাম 45 টা কোৱেশ্চন কৰিব তাতকৈ ওপৰত সি সেটৰ কোৱেশ্চন নকৰিব নহলে আপোনাৰ নিগেটিভে খাই দিব সো সি সেটৰ হিমানখিনি কৰিলে যথেষ্ট আৰু চাব যাতে লোভে পাপে মিত্র কিন্তু বেছি কৰি পেলালে পিছত গৈ পেলাই আপোনাৰ প্ৰবলেম হ'ব সো আজিলৈ ইমানেই সকলোকে অল দা বেষ্ট থাকিল মোৰ ফালৰ পৰা ধন্যবাদ